27 ছেপ্টেম্বৰ বিশ্ব পৰ্যটন দিৱস। সমগ্ৰ বিশ্বৰ লগতে অসমতো পালন কৰা হৈছে এই দিৱস। অসমৰ পৰ্যটনক বিশ্বৰ দৰবাৰত প্ৰতিষ্ঠা কৰিবলৈ সকলোৱে চেষ্টা অব্যাহত ৰাখিছে। নিউজ 18 অসম নৰ্থ ইষ্টেও এক চেষ্টা আৰম্ভ কৰিছে। গুৱাহাটীৰ পৰা তিনি কাষতে আছে এনে বহু প্ৰাকৃতিক পৰিৱেশ যি বিশ্বৰ অন্যতম দেশৰ সৈতে ফেৰ মাৰিব পৰাকৈ চহকী। গুৱাহাটীৰ পৰা 50 কিলোমিটাৰ দূৰৰ মেঘালয়ৰ শ্বিলঙৰ এক প্ৰাকৃতিক পৰিৱেশৰ মাজত আমাৰ এক বিশেষ অনুষ্ঠান। আমাৰ এই অনুষ্ঠানত আমাক সহায় সহযোগিতা কৰিছে কেম্পো। শ্বিলঙৰ এই প্ৰাকৃতিক পৰিৱেশৰ মাজত আমাৰ এটা দিন কি নাই ইয়াত। আমাৰ এই যাত্ৰাৰ অন্যতম আকৰ্ষণ এই গাড়ীখন। এই গাড়ীখনেই আমাৰ বাবে ঘৰ, পাকঘৰ। বিশ্ব পৰ্যটন দিৱসৰ লগত সংগতি ৰাখি আমাৰ এই যাত্ৰা আপোনালোকৰ বাবে আগবঢ়াব বিচাৰিছোঁ। আশা কৰিছোঁ এই অনুষ্ঠানে অসমৰ পৰ্যটনক কিছু পৰিমাণে হ'লেও প্ৰচাৰ আৰু প্ৰসাৰ কৰিব। আমি আছোঁ শ্বিলঙত আৰু শ্বিলঙৰ এটা খুব সুন্দৰ প্ৰাকৃতিক পৰিৱেশৰ মাজত আছোঁ। দুয়োফালে পাহাৰ, মাজত এটা নিজৰা, আৰু এই গাড়ীখন আপোনালোকে দেখা পাইছে আৰু এই গাড়ীখনেই হৈছে আজিৰ আমাৰ বিশেষ আকৰ্ষণ। মোৰ লগত নিলয় ভট্টাচাৰ্য আছে। নিলয় দা, স্বাগতম জনাইছোঁ। ক'ত আহিছোঁ, কিয় আহিছোঁ আমি সকলোকে দেখুৱাই আছোঁ। হয়, আমি শ্বিলঙৰ পৰা অলপ আগত ৰাস্তাৰ পৰা, মেইন হাইৱেৰ পৰা প্ৰায় 1 ঘণ্টা 1.5 ঘণ্টা সোমাই আহিব লাগে। লুংলুঙীয়া বাট, পকী ৰাস্তা আছে, কিন্তু মাজে মাজে এনেকুৱা তুমি দেখিছাই, এইবোৰ পাথৰৰ ৰাস্তা আছে, পাহাৰী ৰাস্তা এনেকুৱাই থাকে, পানী আহে, ক'ৰবাত ক'ৰবাত খহি পৰে, কিন্তু এডভেঞ্চাৰ ইয়াকেই কয়। আৰু ছেকেণ্ডলি কথাটো ক'ম যে গাড়ীখনৰ কথা কৈছোঁ, গাড়ীখন তুমি দেখিছাই, তুমি গাড়ীখনত আহিছাই, এইখন এখন জেনন কাৰ, কিন্তু এই গাড়ীখনেই হ'ল আমাৰ ঘৰ। এই গাড়ীখনতেই আমি কেম্প কৰিম, এই গাড়ীখনতেই আমি শুম আজি গোটেই দিনটোৰ কাৰণে, এই গাড়ীখনতে আমেজ ল'ম গাড়ীখনৰ, আৰু গাড়ীখনৰ ভিতৰতে কিন্তু আমাৰ আজি দিনটোত আমি যি বনাই খাম, য'ত বহিম, সকলোখিনি এই গাড়ীখনত আছে। সৰু সুৰা এটা হোটেলৰ ৰুম আমি লগত লৈ ফুৰিছোঁ। খুব সুন্দৰ। গতিকে আপোনালোকে চাই যাব আমাৰ অনুষ্ঠান, আমি সকলোবিলাক দৃশ্য দেখুৱাই যাম, আৰু খুব এটা সুন্দৰ প্ৰাকৃতিক পৰিৱেশৰ মাজত আছোঁ। তাতে আকৌ পূজা পালেহিয়ে, গতিকে পূজাৰ সময়ত আপোনালোকে যদি নৰ্থ ইষ্টৰ বিভিন্ন স্থানলৈ যাব বিচাৰিছে, বেছি টকা খৰচ নকৰোঁ বুলি ভাবিছে, তেন্তেহ'লে এই গাড়ীখন লৈ আপোনালোক যাব পাৰে। আৰু এই গাড়ীখনেই হৈছে আপোনালোকৰ ঘৰ, এটা ৰাতিৰ বাবে এটা এখন হোটেল বুলিও ক'ব পাৰে। আপোনালোকে ইয়াতেই খাম, ইয়াতেই থাকিম, আৰু এই গাড়ীখনতে আমি ভ্ৰমণ কৰিম। গতিকে অব্যাহত আছে অনুষ্ঠান, চাই থাকক আমাৰ এই বিশেষ যাত্ৰা। মই কৈছোঁ আমি শ্বিলঙত আছোঁ আৰু এটা দিনৰ বাবে আহিছোঁ, আৰু এই গাড়ীখনেই হৈছে আমাৰ ঘৰ, এই গাড়ীখনেই হৈছে আজিৰ দিনটোৰ বাবে আমাৰ বিশেষ আকৰ্ষণৰ কেন্দ্ৰবিন্দু। নিলয়দা আছে আমাৰ সৈতে, আৰু এই গাড়ীখনৰ লগত জড়িত দুগৰাকী ব্যক্তিও আমাৰ লগত আছে, আৰু এতিয়া আমাৰ পৰিকল্পনাটো হৈছে যে এই স্থানতেই আমি গাড়ীখন ইয়াত ৰাখিছোঁ, আৰু ইয়াতেই পিছফালে এটা বিশেষ ঘৰ আপোনালোকে দেখা পাব, আৰু সেই ঘৰটোৰ ভিতৰতে আজি সম্পূৰ্ণ দিনটো আমি ইয়াত কটাম, জিৰণি ল'ম, তাতেই আমি ৰান্ধিম, তাতেই খাম। নীলদা, কেনেকুৱা লাগিব? মজাটো লাগিবই। চক্ৰ নৰ্মেলি চোৱা, তোমাৰ শ্ব'ত ষ্টাৰ আহে, আজি নীলদা আহিছে, মই অহা নাই, গাড়ীখন আহিছে, গাড়ীখনকে আমি শিল্পী তাৰকা যি বুলি ধৰি লৈছোঁ। ছেকেণ্ড কথা হ'ল, এই যদি এনেকুৱা যদি পানী দেখা, মানে এনেকুৱা পানী দেখিলে ৰৈ থকাটো মানে অলপ অসুবিধা হয়, পানী নামিব মন যায়, পানী খেলিব মন যায়। নৰ্মেলি আমি কাপোৰ কানি খেলি পানীত সাঁতোৰোঁ,
গোটেই দিনটো পানীত সোমাই থাকোঁ, লগতে যি যি বস্তু আনিব লাগে লগত আনি ইয়াতে যিখিনি ফূৰ্তি কৰিব লাগে কৰোঁ, কৰি ভাত পানী খাই গুচি যাওঁ। আজি কিন্তু পানীত আমি গা নুধু, পানীৰ ওপৰতে থাকি পানীৰ ওপৰত বেছিকেলি এইখন এখন কেৰাভেন, যাযাবৰী জীৱন, আৰু গোটেই কনচেপ্টটোৱে কিন্তু সেই যাযাবৰী জীৱনটোৰ ওপৰতে, মানে তুমি এঠাইৰ পৰা আন ঠাইলৈ গ'লা, লগত সেই নৰ্মেলি ধৰি লোৱা তুমি তোমাৰ ৱাইফৰ লগত গ'লে যি ডাঙৰ চুটকেচ এটা, মোৰে ধৰি লওঁ, তোমাৰ বাৰু বিয়া নাইয়ে হোৱা বুলি ধৰি লৈছো যোৱা, চ' তেতিয়া তোমাৰ লগত তুমি তোমাৰ বেগ, তাৰপিছত খোৱা বস্তু, পানী, এইখনত কিন্তু তেনেকুৱাকে তুমি আহিলে নহ'ব, অফ বেগ আহিব লাগিব, এটা সৰু বেগ যিটো আৱশ্যকীয় যিখিনি বস্তু লাগে সেইখিনি, আৰু তাৰপিছত বাকীখিনি ৰাস্তাত যি হয় হৈ থাকিব। চ' অহ এইটোক এইটোক অফলোড কেৰাভেন বুলি কয়, এই গাড়ীখনতে কেৰাভেনটো এনেকুৱাকৈ থাকে, এইটো কেৰাভেন এই গোটেই টেণ্টটো তম্বুটো তুমি দেখিছা, যদি দেখা তুমি এটা কাম কৰা, তুমি উঠি মই যাম, মই যাম ভিতৰলৈ যাম, ভিতৰলৈ যাম, আৰু এইটো ইতিমধ্যে সাজু কৰা হৈছে, এটা চুইচ টিপাৰ লগে লগে এইটো ওপৰত এনেধৰণে মেল খাই যায়, সাজু হৈ যায়, আৰু তাৰ ভিতৰতে আপোনালোকে যিখিনি কৰিবলগীয়া কাম আপোনালোকে কৰিব পাৰে, জিৰণি ল'ব পাৰে। ৰাইট, মই যদি আহে তোমাক মই কৈছোঁ যে এই টেণ্টটো, এই টেণ্টটো তোমাৰ বেচিকেলি এই যিটো কনচেপ্ট কেৰাভেন, কেৰাভেন কনচেপ্টটো খুব প্ৰসিদ্ধ অষ্ট্ৰেলিয়াত, অষ্ট্ৰেলিয়াত মানুহে ছুটিৰ দিনাখন এনেকুৱা এখন গাড়ী লয় য'ত ঘৰ থাকে, খোৱা বস্তু থাকে, পৰিবাৰৰ সৈতে ওলাই যায়, যলৈকে যায়, যি ঠাই মন যায়, এই ঠাইটো, ইয়াত কোনো মানে স্পেচিফিক এৰিয়া নাথাকে যে মই আজি চেৰাপুঞ্জী যাম বা মই আজি এলিফেণ্টা ফল যাম বা কেৰেনচুই যাম, এনেকুৱা নহয়, যি ঠাইত ভাল লাগিলে, আমাৰ চোৱা এই ঠাইটুকুৰা সৰু এটা যান, সৰু যান, পাহাৰী যান, পানী ঠাণ্ডা পানী, ইয়াত কিন্তু কোনো মানুহ মানে ইয়াত লিখা থকা নাই যে অমুক ঠাইত আহি পেলাই পিকনিক খাৰিব, ৰাইট, চ' ইয়াত তুমি আহিলা, অহাৰ পিছত তোমাৰ ভাল লাগিলে, পানীৰ ওপৰতে তুমি টেণ্ট কৰিলা, ৰাতিটো বোলে ইয়াতে কটাবা, চ' এনেকুৱাকৈ টেণ্ট এটা ল'লা, টেণ্টটোৰ তিনিটা বস্তু সেয়া খিৰিকী, টেণ্টৰ মালিক খিৰিকীৰে, চ' নৰ্মেলি চোৱা, নৰ্মেলি যেতিয়া কেম্প, হাম আপছে বাত কৰেংগে, হাম আপছে বিস্তাৰ সে বাত কৰেংগে, বিস্তাৰ সে জানেংগে কি ইয়ে চিজ হে ক্যা, সো টেণ্টটোত নৰ্মেলি সকলো যেতিয়া টেণ্ট এটাত আমি থাকোঁ, টেণ্ট এটাত প্ৰথম কথা হ'ল, টেণ্টটোত মই যদি দেখুৱাওঁ যে এনেকুৱা কেম্পত টেণ্ট যেতিয়া দিয়ে তেতিয়া এনেকুৱা খিৰিকী নাথাকে, এইখন টেণ্টত চাৰিওফালে খিৰিকী আছে, তুমি খিৰিকী খুলি এনেকুৱাকে চাব পাৰিবা, প্ৰাকৃতিক সৌন্দৰ্য উপভোগ কৰিব পাৰিবা, তলৰ মানুহৰ লগত কথা পাতিব পাৰিবা। ছেকেণ্ড কথা হ'ল, এই টেণ্টটো ডোম শ্বেপ নহয়, মানে চেমি চাৰ্কেল শ্বেপ নহয়, চ' চেমি চাৰ্কেল শ্বেপ হ'লে কি হয়, নিজকে আবদ্ধ হৈ থকা নিচিনা, এইটো খোলা মেলা, আৰু ইয়াত চেইন লগাই দিয়াৰ পিছতে চাফকেশ্যন এটা হয় বাকীবিলাক, ইয়াত চাফকেশ্যন নহয়, ৰাইট, ইয়াৰ ভিতৰত তুমি ধুনীয়াকে তোমাৰ গান শুনিলা, ৰাতি কটালা, গান বজালা, আৰু তলত খানা চানা বনালা, উঠা তুমি উঠি, মই ওপৰলৈ যাওঁ। দেখিছে মই কি কৰি আছোঁ, জংঘলৰ মাজত, নিজৰাৰ মাজত এখন গাড়ীৰ ওপৰত মোৰ আজিৰ ঘৰ, আৰু এনেধৰণে আজি দিনটো মই পাৰ কৰিব বিচাৰিছোঁ, ইয়াতে শুবলৈ বিচাৰিছোঁ, ইয়াতে খাবলৈ বিচাৰিছোঁ, আৰু ইয়াতে জিৰণি ল'বলৈ বিচাৰিছোঁ। গতিকে মই সম্পূৰ্ণ কথাখিনি নীলয় দাই আপোনালোকক বুজাইছে, নীলয় ভট্টাচাৰ্যই বুজাই দিছে যে অষ্ট্ৰেলিয়াৰ পৰা এটা কেনেধৰণে ট্ৰেণ্ড অসমলৈ আহিল আৰু অসমৰ পৰা শ্বিলঙলৈ আহিল, আৰু সেই ট্ৰেণ্ডটো ইতিমধ্যে আৰম্ভ হৈছে, যাযাবৰী এটা জীৱন, আৰু যদি আপুনি সময় পাৰ কৰিব বিচাৰিছে হোটেলত নথকাকৈ, তেতিয়াহ'লে এই গাড়ীখন লৈ আপোনালোকে ঘূৰিব পাৰে। নীলতা, পুনৰবাৰ স্বাগতম জনাইছোঁ, আৰু দেখিছে মই কেনেকৈ আছোঁ, গতিকে এতিয়া মই এটা কাম কৰোঁ, নীলতা মই অকণমান ৰেষ্ট লওঁ, আপুনি আৰু আমাৰ যতীন আছে আমাৰ লগত, গতিকে যতীন আৰু আপুনি কথা পাতক, আৰু গোটেই ছিষ্টেমটোৰ কথা অকণমান ৰাইজক অৱগত কৰক। ধন্যবাদ চক্ৰ, চক্ৰই আজি দিনটোৰ খোৱা বোৱাখিনি বনাব, সি এইমাত্ৰ কৈছিলে যে আজি খাম, খোৱাখিনি তাৰ, বাকীখিনি আমি খাম। মোৰ লগত যতীন আছে, যতীন ৱেলকাম, হেল্ল' থেংক ইউ। আচ্ছা, আমি অসমত যেতিয়া পৰ্যটনৰ কথা পাতোঁ, অসমৰ পৰ্যটনত আমি নতুন কিছুমান কনচেপ্টৰ কথাও পাতোঁ, যে হোমষ্টে, অসমত হোমষ্টে আজিকালি খুব বেছিকৈ হৈছে, অসমত জাহাজেৰে ৰিভাৰ ক্ৰুজ টুৰিজিম হৈছে, আপোনাৰ ফ্লটিলা আছে, জাহাজেৰে আপুনি ইয়াৰ পৰা পবিতৰা, পবিতৰাৰ পৰা কাজিৰঙা, কাজিৰঙাৰ পৰা আপুনি ডিব্ৰু চৈখোৱা, ডিব্ৰু চৈখোৱা শদিয়ালৈকে যাব পাৰিব, সেইটো এটা টুৰিজিম অসমত ডেভেলপ কৰিছে। অসমত টি টুৰিজিম বা চাহ উদ্যোগ লৈ যিখিনি টুৰিজিম আছে, চাহ বাগানৰ ঘৰৰ ভিতৰত আপোনাৰ থাকিব পাৰিব আপুনি, তেনেকুৱা বহু ধৰণৰ টুৰিজিম অসমত গঢ় লৈ উঠিছে, পৰ্যটন গঢ় লৈ উঠিছে, আৰু মানুহে নতুন নতুন যি বুদ্ধি বা যি কনচেপ্ট সেইখিনি লৈ আহিছে, সেই গোটেইখিনি কনচেপ্টৰ ভিতৰত আটাইতকৈ নতুন কনচেপ্ট এয়া,
এখন হল কাৰাভান টুৰিজম আৰু এইখনক আপোনাৰ উত্তৰ পূৰ্বত আনিছে আপোনালোকৰ হোৱাট ইজ দ্য নেম অফ দ্য কোম্পানি কেম্পিংকো কেম্পিংকো মানে গোটেই কনচেপ্টটোৱে কেম্পিং লৈ আমি চাওক আপুনি যদি আজি ডাউকিলৈ যায় আজি যদি আপুনি চান্দুবিলৈ যায় আপুনি তাত কেম্প ল'ব পাৰিব কেম্প এটা সৰু এটা কেম্প দিয়ে কেম্পটো আপুনি খোলা আকাশৰ তলত লগাই ৰাতিটো তাত আপুনি শুব পাৰিব ৰাতিৰ যিটো পৰিৱেশ সেইটো আপুনি উপভোগ কৰিব আমেজটো ল'ব পাৰিব জুই একৰা জ্বলাই পেলাই মাংস অকণ পুৰি গান বাজনা কৰি ফূৰ্তি আমেজ কৰিব পাৰিব কিন্তু থাকিব ক'ত ৰাতি হ'লে থাকিব ক'ত তেনেকুৱা যদি খোলা ঠাইত যদি যায় থকাটো এটা ডাঙৰ প্ৰশ্ন আপুনি তাত খৰি নাপাবও পাৰে বনাব কিহত আপুনি এখন বিছনা নাপাব পাৰে আপুনি শুব ক'ত আপোনাৰ নিজৰ গাড়ী এখন হ'লে আপোনাৰ নিজৰ মন মৰ্জি আপুনি য'ত মন যায় তালৈকে যাব পাৰিব নে কি কোৱা চক্ৰ ৰাইট চ' সেই গোটেইখিনি কনচেপ্ট একেলগে সাঙুৰি এইটো কনচেপ্ট কাৰাভান টুৰিজম কেম্পিং কো আৰু আমাৰ সৈতে সুদূৰ বম্বেৰ পৰা আহি আহি পেলাই অসমত এই পৰ্যটনটো আগুৱাই লৈ যোৱাৰ চেষ্টা কৰা এজন যুৱক আছে তেখেত হ'ল যতীন যতীন সবচে পেহলে তো আপছে আপ থোড়া মেরে চল কে আইয়ে থোড়া নদী ভি দিখা দেঙ্গে তো ইয়ে তো গাড়ি হ্যাঁ গাড়ি আপ সমঝা দিজিয়েগা সো ইয়ে যো ক্যাম্পিং কো হ্যাঁ ইয়ে কারাভান টুরিজম হ্যাঁ অফলোড কারাভান টুরিজম আগর নাটশেল মে বহুত সংক্ষেপ মে আগর আপকো বোলনা হ্যাঁ তো ইয়ে ক্যা ক্যাসে বোলেঙ্গে আপ হ্যাঁ ক্যা ইয়ে তো ক্যাম্পিং কো বেসিক্যালি এক কার রেন্টাল সার্ভিস হ্যায় জো হামনে গুয়াহাটি মে স্টার্ট কিয়া আসাম মে জি এন্ড দ্য কম্পানি ইজ অ্যালাইন্ড উইথ ইকো টুরিজম sustainability and being responsible while you're traveling aur hum jab nature aise exotic places mein jate hai to abhi tak trend aisa raha hai ki we haven't been very responsible about the things that we do and the consequences that tourism can have so this is an initiative that has been started by Camping Co in terms of aligning our travel structure with the local communities of northeast india jinhone itne saalon tak ye jagah ko itna pristine condition mein rakhne mein efforts lagaye hai so we try to extend the experiences that we've had traveling over here throughout northeast india to our guests further जतिन अब मेरे पीछे पीछे ये इस छोटे से ये जो है नदी का ऊपर यहाँ पे ऐसे ही बांस से बना लेते हैं लोग तो यहाँ एक चीज़ और भी आपसे जानना चाहेंगे कि जब ये जो कैरावन टूरिज्म है ये गाड़ी में आपको सारा कुछ मिलता है गाड़ी के जरिए आप घूमते हैं तो ये गाड़ी के जरिए आप घूमते हैं तो जब आप एक किसी को गाड़ी देते हैं तो जो लेता है गाड़ी आपसे वो इस टूरिज्म के मार्फत क्या क्या मिलता है उसको इस गाड़ी के साथ वो क्या कर सकता है सो बेसिकली हम लोग फ्रीडम कैंपिंग और जैसे जगह पे अभी हम फिलहाल है ऐसे नेचुरल एक्सप्लोरेशन प्रमोट करते हैं दैट इज़ व्हाट आवर ट्रैवल फिलॉसफी इज़ बट उसके साथ हम बेसिकली आप गाड़ी रेंट करते हो वट एवर डेज के लिए आपको चाहिए एंड उसके साथ आप पूरा एक फुल फ्लेज कैंप किट आता है जो आप रेंट कर सकते हो जो हम आपको अभी बताएंगे द टेबल्स एंड चेयर्स एंड स्टोव्स एंड बारबेक्यूज सो यू कैन हैव basically every necessity that you will need if you are outside and you can so basically it's not just about camping overlanding is something that we are introducing to India and the concept of overlanding is where the journey matters over the destination so it doesn't really matter where you are going as long as you know what you are going out for so agar aap पॉइंट ए से पॉइंट बी ट्रैवल कर रहे हो और वहाँ पे जैसे अगर कोई प्रॉब्लम आ जाती है बारिश हो जाती है गाड़ी ख़राब हो जाती है गाड़ी अटक जाती है सो दैट इज़ ऑल अ पार्ट ऑफ दिस एक्सपीरियंस एंड यू हैव टू बी इन द वाइल्ड एंड यू नो यू हैव टू गेट इन टच विद दैट इनर वाइल्ड बीइंग इन वाइल्ड दैट इज़ द मोस्ट इंपॉर्टेंट थिंग कि आप जंगल में रह के वो जंगलीपन आप बी इन द वाइल्ड एंड बी वाइल्ड सो চক্ৰ ৱাইল্ড হ'বলৈ অলপ সময় আছে দেই অকণমান ৰবা আৰু দুটামান কথা সুধি লওঁ আপ ঠিক আছে আপছে অৰ এক চিজ জানা চাহেংগে কি নর্থ ইস্ট মে ইসকা পসিবিলিটি কেসা হ্যায় লোগো কা ইয়ে ইস পুরে কনসেপ্ট কে প্রতি জো রুঝাব হ্যায় ওহ কেসা হ্যায় রুঝাব মতলব ইন্টারেস্ট কেসা হ্যায় ইন্টারেস্ট ওহ দ্য ইন্টারেস্ট হ্যাজ বিন রিয়েলি অ্যামেজিং লাইক উই গেট পিপল ফ্রম অল ওভার ইন্ডিয়া অ্যান্ড আউটসাইড বাট দিস কনসেপ্ট কুড হ্যাভ বিগান ওনলি ইন Northeast India because the kind of variations in landscapes and culture and basically I'm not comparing but just as a parameter if you're going to Himachal aap alag alag jagah pe jate ho it's basically snow and valleys and the same kind of culture but agar aap northeast mein ghoom rahe ho to it is a very different experience if you go from point A to point B 2 ghanta aap drive karke kahin pe ja rahe ho the food changes the languages change the people change the culture there is a massive culture shift that happens so that is about people and culture but in terms of landscapes you get like beautiful waterfalls and natural landscapes and valleys and meadows it's all packed so tightly in small places in northeast india that overlanding and camping is like the perfect model for exploring northeast india right jatin
চক্ৰ মই আহি আছোঁ। এটা কথা মই কওঁ, ক'ব বিচাৰিম যে আমি আজিকালি নৰ্থ ইষ্টত দেখোঁ যে প্ৰায় বুলেট এখন হ'লে বুলেটৰ পিছফালে কেইটামান বেগ চেগ লগাই আমি ওলাই যাওঁ দেওবাৰে ৰাতিপুৱা। আমি ক'ৰবালৈ যাওঁ, তাত গৈ পেলাই গোটেই দিনটো আমেজ লওঁ, গোটেই দিনটো থাকোঁ, বন্ধু বান্ধৱৰ লগত যাওঁ। সেই বুলেটৰ যি আমি ড্ৰাইভ আউটত যাওঁ, সেইটোৰ এটা আৰু এটা নেক্সট লেভেল যদি কওঁ, নেক্সট লেভেলৰ কথা হ'ল এই কেম্পিং বা অফ ৰোড কেম্পিং টুৰিজিম। ইয়াত আপোনাৰ ঘৰ বা কেম্প আপোনাৰ গাড়ীৰ লগতে থাকে, আপোনাৰ চকী, টেবুল, ৰন্ধা গেছ, বাৰ্বিকিউ সকলো লগত থাকে, বিছনা থাকে, আৰু আপুনি ফেমিলিৰ সৈতে বা প্ৰিয়জনৰ সৈতে ওলাই যাব পাৰে। আৰু এটা কথা কওঁ যে চক্ৰ, এই দুৰ্গা পূজাৰ সময়ত 10 দিনৰ ছুটী, তুমিতো ছুটি এপ্লাই কৰিছাই, যদি তোমাক যদি এই ছুটীত এনেকুৱা এখন গাড়ী দিয়া হয় আৰু এনেকুৱা কি কি কৰিবা বাৰু, তোমাৰ এনেই কল্পনা এটা কৰি উঠিছা। মই অ'কে, আৰু মই এবাৰ ক'ব বিচাৰিছোঁ নীলদা, আপুনি কি কি কৰিব সুধিছে, মই কি কি কৰিম সেইটো দেখুৱাই দিব বিচাৰিছোঁ। এখন গাড়ী আৰু গাড়ীৰ ভিতৰত খুব ধুনীয়া এখন মেট্ৰেছ, আৰাম লাগিছে শুই, গতিকে ইয়াৰ পৰা ওলাবলৈ মই বিচৰা নাই। বৰষুণ বাহিৰত দিছে, নীলদা তিতিছে, কিন্তু মই ভিতৰত তিতা নাই, এইখিনি তিতিছোঁ বাৰু। কিন্তু ইয়াৰ ভিতৰত খুব ধুনীয়া এটা পৰিৱেশ, খিৰিকী আছে, মোৰ চাবলৈ মন গ'লে মই চাই থাকিব পাৰোঁ। নীলদাই যেতিয়া কথা পাতি আছে যতীনৰ লগত, তেতিয়া মই সম্পূৰ্ণ দৃশ্য বাহিৰৰ ভিতৰৰ পৰা বাহিৰলৈ চাই আছোঁ, আৰু আপোনালোকে হয়তো কেমেৰাত দেখা পাই আছে। গতিকে সম্পূৰ্ণ দিনটো এই গাড়ীখনৰ ওপৰত বহি পাৰ কৰাৰ পিছত পুনৰ যদি গাড়ীখন লৈ মই গুৱাহাটীলৈ ঘূৰি যাওঁ, মোৰ অকণো কষ্ট নহ'ব নীলদা? এখন গাড়ী লৈ পেলাই তুমি অকল ঘূৰিব, ইয়াত থাকিব বুলি নহয়, গাড়ীখন কেম্প কৰি এখন তোমাৰ বেছ হিচাপে ৰাখি ইয়াত ইয়াৰ পৰা তুমি ট্ৰেক কৰিব পাৰা, এনেকুৱা নৈ নৈ আগবাঢ়ি যাব পাৰা, মাছ মাৰিব পাৰা, ঠাই ফুৰিব পৰা, তাৰপিছত ইয়াত আহিব পৰা, ইয়াত ৰাতি থাকিলা, গধূলি সময়ত লোকেল যিসকল আৰ্টিষ্ট আছে ছিংগাৰ সিহঁতক বহালা, গান গালা, কাষত তোমাৰ বাৰ্বিকিউটো জ্বলা লগালা, গ্ৰিল চিকেন হ'ল, তাৰপিছত সেই গানৰ আমেজত ৰাতি এনেকুৱা বৰষুণ, তাৰপিছত কিন্তু মানে এই দৃশ্যটো যদি তুমি এবাৰ চকুটো বন্ধ কৰি চাব বিচাৰা, তেতিয়াহ'লে বুজি পাবা যে গোটেই যিটো তোমাৰ চিন তাত, কিন্তু এই গাড়ীখন বা এই কেৰাভেন টুৰিজিমটো এটা ইম্পৰ্টেণ্ট পাৰ্ট। একদম সঁচা কথা কৈছে। আৰু আমাৰ এই অনুষ্ঠানটো কৰাৰ উদ্দেশ্য এটাই যে অসমত টুৰিজিমৰ যথেষ্ট সমল আছে, বিভিন্ন ধৰণৰ স্থান আছে, বিভিন্ন নেদেখা জেগা আছে, প্ৰাকৃতিক পৰিৱেশ আছে, আৰু তেনে স্থানত যদি আমি এনেকুৱা এখন গাড়ীৰে টুৰিজিম ছেক্টৰটোত উন্নয়ন কৰিব পাৰোঁ, প্ৰসাৰ ঘটাব পাৰোঁ, তেতিয়াহ'লে আমি কৰিব নোৱাৰা একো কামেই নাই নীলদা। গতিকে এইখিনিতে আমি ইয়াতে শেষ কৰোঁ, আৰু বহুত দৃশ্য আছে ফুৰিব আছে, পানীয়ে পানীয়ে যাম, আমাৰ তোমাৰ সেই খানা বনোৱা পৰ্বটো আছে, বহা পৰ্বটো আছে, বনফায়াৰ পৰ্বটো আছে, বহুত আছে, এইটো মাত্ৰ আৰম্ভণি। গতিকে এটা বিৰতি লৈছোঁ, অকণমান মই শুই লওঁ, তাৰপিছত খানা বনোৱাও দেখুৱাম, ৰন্ধা দেখুৱাম, এটা বিৰতি লৈছোঁ, উভতি আহিম, চাই থাকক আমাৰ সৈতে বিশেষ যাত্ৰা। ভিতৰৰ পৰিৱেশ দেখুৱালোঁ, এইবাৰ বাহিৰত কি কি কৰিব পাৰিব আপোনালোকে? নীলদেহে চকী লৈ সাজু হৈছে, ফল্ডিং নেকি, ফল্ডিং চকী, এইবোৰক হয় কেম্প চেয়াৰ, ইয়েছ, চ' এইটো লাগেই কেম্প চেয়াৰ, এইটো মাছ মাৰিবও লাগে, বনফায়াৰ কাষতো লাগে, আজি আমি পানীৰ মাজত লগাওঁ, পানীৰ মাজত লগাওঁ, চেটটো লগাওঁ, ঠিক আছে। আৰু এখনেই আছে নে দুখন আছে? দুখন, আৰু এখন মই লৈ যাওঁ। আৰু যতীনে আমাক হেল্প কৰি আছে আজি, তো যতীন বেসিক্যালি কহাঁ সে আপ? মই বম্বে সে হু, অর কে এক্সেপশনাল হ্যায় ইয়ে, ইয়ে কহাঁ সে সিখা আপ? অস্ট্রেলিয়া, অস্ট্রেলিয়া মে এসা কুছ হ্যায়, ওহাঁ সে ইয়ে ট্রেন আয়ে, হ্যাঁ, অস্ট্রেলিয়া সে অ্যাডাপ্টেড ভার্সন হ্যায়, বাট পিপল অল ওভার দ্য ওয়ার্ল্ড ডু ইট নাও, এন্ড আই মিন ট্রাভেল করতে হুয়ে আওয়ার ফাউন্ডার্স ওয়্যার লাইক सारे एलिमेंट्स हैं यहाँ पे, देयर इज नेचर, देयर इज कल्चर, देयर इज पीपल, एंड देयर इज ऑल काइंड्स ऑफ। मैं और एक क्वेश्चन पूछ लेता हूँ, दिल्ली से है, मुंबई से है, आप दोनों फ्रेंड हैं, तो आप लोगों ने सिलेक्ट क्यों किया आसाम ही इसके लिए सबसे अच्छा है, आसाम को क्यों सिलेक्ट किया? वेल, हमारे फाउंडिंग स्टेजेस में आवर फाउंडर्स वर ओवर हियर एंड दे वर बेस्ड आउट ऑफ ओवर हियर, सो यस, तो उस टाइम पे उन लोग ने एक जैसे ये एक जनौन है वैसे, सो दिस इज़ ब्लैकी बाय द वे, एंड ऐसे ही एक स्टार्टिंग में वाइट कलर की कार थी जिसका नाम वाइटी था, वेरी ऑब्वियस नेम्स, बट या, सो वाइटी लेके उन लोग हर जगह पे ट्रैवल करते थे, एंड दे रियलाइज दैट दे स्लोली स्टार्टेड कैचिंग अप ऑन द पैटर्न्स, एंड दे सॉ दैट देयर सो मेनी थिंग्स दैट कुड बी डन ओवर हियर, एंड द प्लेस वॉज जस्ट परफेक्ट, मतलब there are some things that you can't explain, to Assam se hi start hona tha, and main bhi kabhi socha nahi tha ki Guwahati mein shift hoonga Bombay se yahan pe aake, but
well, this is the best life. आपका girlfriend कहाँ पे है? Sorry? Girlfriend कहाँ पे है? Sensor ना? नहीं नहीं girlfriend नहीं है. Okay okay thank you. तो ये it's a joking. नीलोदा हाजू हुए से? Okay okay. नीलोदा हाजू कोई ले? आयो आयो পানীত নামিলে নহয় পানী তোমাৰ অভ্যাসো থাকিব লাগে এডভেঞ্চাৰৰ কাৰণে বহা এডভেঞ্চাৰৰ কাৰণে সেই পৰিৱেশটো লাগিব আচ্ছা এতিয়া মই তোমাক কওঁ যে এই আমেজ বোলা যে অসমীয়া শব্দ এটা আছে আমেজৰ একদম ৰাইট ডেফিনেশ্যনটো এইটো আমেজ মানে এতিয়া টেবুলখন খালী থাকিলে টেবুলখন মানে তুমি বনাবা তুমি বনাবা তাৰপিছত খোৱা বস্তু আহিব অ'কে ৰাইট আমি খাম ইয়াত নদী এই পাহাৰীয়া জানত কিন্তু মাছ পায় মাছ পায় ইয়াত যদি অকণ মাছ মৰাৰ চেষ্টা কৰিলোহেঁতেন বৰশী যদি লৈ আহে আপোনালোকে হয় মাছ মাৰি ইয়াতে পুৰিও খাব পাৰিব আৰু এইফালে কেটলিত সাজু কৰিছে চাগে আৰু আহিব আকৌ চকু আছে যতীনো আহি আছে আহি আছে আহি আছে যতীনো আহি আছে যদি না যাওঁ আপুনি আহ যাওঁ আপুনি আহ যাওঁ আপুনি আহ যাওঁ মানে অনেষ্টলি কৈছোঁ যে দুৰ্গা পূজাৰ ভেকেশ্যনত 10 দিন ভেকেশ্যন হা চাই আ যা চাই আগে আহে বাছ বেঠিয়ে আচ্ছা কেটল আগে আহে কুৰ্চিত বাছ গিৰ যায়গা দেখিয়েগা এইখিনি এইখিনি তোমাৰ নিচিনা মানুহে বৰ্ণনা কৰিব মই আপুনি ছাতিটো ধৰ বৰ্ণনা কৰিবলৈ মোক কৈছে আচলতে দৃশ্য দেখাৰ পিছত বৰ্ণনা কৰাৰ কোনো প্ৰয়োজনেই নাই যতীন আছে সোঁফালে আৰু নীলয়দা আছে মোৰ বাওঁফালে সন্মুখত আছে টেবুলখন আৰু আমি ইয়াতে সঁচাকৈ চাহ আছেনে ভিতৰত मैं दिखा दूं अरे यार ये सब ऐसे ऐसे नहीं बोलते हैं टैक्स नहीं रिवील करते लेकिन चाय है यार जतिन सबसे पहले तो अब मुंबई से हो मुंबई में महालक्ष्मी है मुंबई में सिद्धिविनायक है मुंबई में मेट्रो रेल है मुंबई में सारे सितारे हैं पैसा है मुंबई में नया ब्रिज है असम में क्या है नहीं मुंबई में आपका क्वींस नेकलेस है जूहू है सारा कुछ है शायद यही मिस करते होंगे मुंबई में कहीं पर बिग टाइम सर आई मीन मैं पर्सनली आई मीन मेरे को आई डोंट लाइक द सिटी लाइफ एंड वो बहुत क्रैम्प्ड अप लगता है सो मेरे हिसाब से ऐसा है कि इफ यू हैव गॉटन दिस वन चांस टू लिव एंड एक्सप्लोर एंड यू नो सी ऑल दीज ब्यूटिफुल थिंग्स दैट आर अराउंड यू I would rather be doing this in the middle of nowhere with a car over there, with a house over there, and with cooking equipments inside than sitting in an office and working outside. So this is just ek mere life ka extension manta hu main isko. And log bolte rehte hain ki aapka jo passion rehta hai usko aap agar if you can turn it into your profession, then so I can slowly see that becoming a. Jotino eta kotha bhalde. Jotine chokro. Jotine ekhini kori bhal pai. আৰু যতীনৰ এতিয়া পেচা বা প্ৰফেশ্যনো এইটো মানুহে কয় যদি তোমাৰ কামটো তোমাৰ নিচাটো যদি পেচা হৈ যায় নাথিং লাইক দেট চ' যতীন ইজ লিভিং এ লাইফ ৰাইট যতীন হাম লোক চিৰ্ফ সোচতে ৰহ জাতে হ্যাঁ কি এসা কুছ কৰেংগে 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 ইটছ সো গুড না ইটছ সো গুড দ্যাট ইয়াং পিপল লাইক ইউ কম ফরওয়ার্ড এণ্ড কম আপ উইথ দিছ কনসেপ্টছ এণ্ড গিভ পিপল এণ্ড চান্স লাইক আদমি কা পেচা হোতা হ্যায় आदमी चाहता भी है बहुत कुछ करने के लिए बहुत समय ये सहूलियत नहीं मिलता है ये अपॉर्चुनिटी नहीं मिलता कि ऐसा कुछ हो हम जैसे पहले सोचते थे कि नहीं ऐसा गाड़ी एक हो कि खुद चला जाए लेकिन उसको भाड़े पे लिया जा सकता है देन वी हैड जूम कार रेंटल कार्स कमिंग ऑन तो अब यू हैव अ रेंटल कार यू हैव अ रेंटल कैंप एंड यू हैव अ रेंटल फैसिलिटी टू फैसिलिटेट यू ये नॉर्थ ईस्ट में पहले हम लोग नहीं मतलब बहुत लोग तो अभी भी नहीं जानते होंगे जो जानते हैं वो ये नहीं जानते कि इसको यहाँ ये पाया जा सकता है So this is really commendable. I really need to appreciate you for this. মই এতিয়া শেষৰ প্ৰশ্নটো সুধো যিটো হৈছে সকলোৰে হেতু প্ৰশ্নৰ উত্তৰৰ বাবে ৰৈ আছে টকা কিমান ৰেণ্টত আমাক কিমান টকা দিব আখিৰ মে ইয়ে লোগো কো আগৰ ইছ সহুলিয়ত কো লেনা হে তো কিতনা খৰ্চা পেমেন্ট কৰনা পৰেগা পাৰ ডে সবসে পহলে খৰ্চা ইট ইজ ভেরি হম লোগ কো ইছ কনসেপ্ট কো উই ডু নট ওয়ান্ট টু বাউন্ড ইট টু ওয়ান পার্টিকুলার কাইন্ড অফ পিপল or a pay structure in the society which is why it is very very nominal and basically ab jo normal rent karte ho gaadiya usi range pe aata hai and so we have a variety of vehicles we have a 4x4 thar
variant. We have 4x2 xenons. We have different types of tents also that go along with it. We have a soft top tent, which is this. And basically, it's a foldable structure. It opens up, as you can see. And then the ladder comes down. The only criteria being you need flat line for it. So, this is the second version, where you feel very low effort. And that is the hard shell version. So, it's like this, but it is basically a rectangular structure. And on four sides, you clips ko unlock karte, uske baad uske andar hydraulics lage hue. So, aap dono side se bas thoda thoda push karenge usko, to it balances itself up and it pulls itself up and balances itself. So, that is another variant. And now we've added caravans also, as you guys were discussing earlier. Aap minimum or maximum bol dijiye, hum log samajh jayenge. Price range. Oh, sorry, main price batana bhul gaya. So, we start from 3000 and it goes up to 7900. Okay. So the higher version is for the caravans, jahan pe aap 6-7 logo ko accommodate kar sakte ho. And the 3000 is for the soft tent version, and hard tent, because the hard top is a little easier to use, and uski durability and how it withstands the harsh weather conditions, depending on that, it is priced slightly higher than that. Okay. You know how Nirada? मौका भी है मौसम भी है दस्तूर भी है हां एक छोटा सा गाना हो जाना चाहिए सूटिंग दिस एंटायर एनवायरनमेंट हां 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 बढ़िया सर माइक आपको दे देते हैं द माइक इज ऑल योर्स द ऑडियंस इज योर्स वन थिंग दैट आई ड्रेड इन दिस एंटायर वर्ल्ड गाना सो दिस इज ओके ब्यूटीफुल So this is not just a song, but it is a life anthem in my life right now. And it's by this Australian singer called Xavier Rudd, and X-A-V-I-E-R space R-U-D-D. And the song is called Spirit Bird. So he's talking about how humans have been, you know, living on this planet for such a long time. But with every passing generation, hamesha aisa ek turn aata hai jahan pe artists and John Lennons and Jim Morrisons and Kurt Cobains come around the corner, and they talk about the things that need to be addressed on a global level. Soldier on, my good countrymen. Keep fighting for your children now. Keep fighting for your land. And I know it's been thousands of years, and I know you're hurt, and I know this is wrong, but you feel you've been chained and broken and burned by those beautiful old people. Those wise old souls have been ground down for far too long by that spineless man, that greedy man, that heartless man, deceiving man, that government hand, taking blood and land, taking blood and land, and still they can. But you're dreaming, and your warrior spirit lives on, and it is so, so, so strong in the earth, in the rocks, in the trees, in the water, in your heart, and in the air we breathe. Soldier on, soldier on, my good countryman. Keep fighting for your culture now. Keep fighting for your land. And then there's a part of এইখিনিতে আমি আমাৰ এই কেম্পিং চাইটটো ইয়াতে ৰাখিম আমি তাৰপিছত ইয়ালে দুপৰীয়া আহাৰ ইয়াতে গ্ৰহণ কৰি ইয়াৰ পৰা আমি ইয়াৰ পৰা ঠিক অলপ ওপৰলৈ ইটছ ৱাইল্ড ৱেষ্ট ব্ৰিজ হোৱাইট ৱেষ্ট হোৱাইট ৱাটাৰ ভিলেজ ইয়াৰ ওপৰতে এখন গাঁও আছে সেই গাঁওখনৰ নাম হ'ল হোৱাইট ৱাটাৰ ভিলেজ সেই গাঁওখনো কিন্তু তেখেতসকলে বিচাৰি উলিওৱা সচৰাচৰ আমি পাৰ হৈ গুচি যাওঁ ইয়ালৈ সোমাই নাহোঁ আজি আমি এনেকুৱা ঠাইলৈ যাম য'ত গাড়ীৰ পৰা নামি খোজকাঢ়িবও লাগে য'ত সচৰাচৰ মানুহ নেযায় অফলেণ্ড হয় আৰু য'ত গৈ আমি গাড়ীখন পাৰ্ক কৰি আমাৰ নিশাটো কটাব পাৰিম নিশ্চয় ৰাইট গতিকে চ' বোলক ফ্ৰেণ্ডছ আমি এতিয়া ইয়াৰ পৰা ওলাই
হোয়াইট ওয়াটার ব্রিজলে যাম। ইতিমধ্যে আপনাদেরকে অকমান বিরতি এটা লই আমি বিরতির পিছত একদম পুনপটকে আসে কলেও নাযাব। পাহাড়িয়া অঞ্চল আর শিলংত আছো মানে কৈছোৱে আর বিভিন্ন ধরনের পরিবেশ, খুব ধুনিয়া ধুনিয়া পরিবেশ আমি দেখা পাইছো। আর তার মাজতে হোয়াইট ওয়াটার ভিলেজত বর্তমান আমি উপস্থিত হয়েছি আর ইয়াত মেগির বাহিরে বেলেগ একো পোৱা না যায়। গতি নীলয়দা আছে, যতীন আছে, মেগি খাওয়াত ব্যস্ত দুইজন, খাবলে বেলেগ একো নাই, মেগি বরষুণ খাওয়াটো তোমার দায়িত্ব আসলে। আর একচুয়ালি বরষুণের গরম পানিত মেগি দিছে, মেগি মশলা দিছে, বস ইমানেই পারে। তার তলর পানিত কিন্তু বহুত ডাঙর ডাঙর লেকচার মারিছিলে। কথাটো এটো নহয়, একচুয়ালি ইয়াত জুই ধরবলে অল্প অসুবিধা হল বরষুণের কারণে, গতি ভাবিল জুই ধরলো হয় নয় না হব হব। আর আমার লগত আমি ইয়াত একটা বিশেষ পরিবেশ দেখা পালো যেতিয়া আমি শিলংত প্রবেশ করলো। অস্ট্রেলিয়ান এগৰাকী বিশেষ ব্যক্তি আমি ইয়াত লগ পালো, অস্ট্রেলিয়ার পৰা আহি ইয়াত তেওঁ বসবাস করেছেহি, আর তেওঁৰ লগত নীলয়দায় কথা পাতিব, কারণ আপনাদের গম পায় মই ইংরাজিত বিরাট ভাল, গতি বহুত ভাল মই ইংরাজিত। আমি বেসিক্যালি এতিয়া যে ঠাইখনত আছো সেইখন হল উমথাম। উম মানে খাসি ভাষাত পানি। আর আপনি যদি ভালকে শুনে মই মাইকটো যদি এনেকৈ দি দিও, পানির শব্দ শুনিব, পানির শব্দ আপনাদের শুনিব, হেয়া হল তলত উমট্রু নৈ। আর আমি দ্রোণর শট দেখি, হ্যাঁ দ্রোণর শটো আমি দেখাইছো, হে উমট্রু নৈ। উমট্রু নৈত কিন্তু এতিয়া পানি বাহিছে, আর পানি বহা গতিকে পানির যে খলকনি হয়, পানি হিলত খুন্দা খায় যে খলকনি হয় সেইটোক ৰেপিড বুলি কয়। আর এই ৰেপিডৰ কারণে খুব কম মানুষে জানে, কিন্তু বিদেশত প্রায় সকলো মানুষে জানে। বিদেশের যে এডভেঞ্চাৰ স্পোর্টসর মানচিত্র আছে তাত কিন্তু এই উমথাম গাঁওখন বা এই হোয়াইট ওয়াটার ভিলেজ কিন্তু তাত আছে। আর মানুষে ইয়াত কায়াক করব আহে। কায়াক হল এটা সরু নাও যত এজন মানুষে বহিব পারে আর বৈঠাখন দুইফালে মারিব পারে, তেনেকুৱাকৈ কায়াক করে, ইয়ারপা কায়াক করব পারে একেবারে তললেকে। আর কায়াকিংর কারণে এইখন গাঁও প্রসিদ্ধ বা এই হোয়াইট ওয়াটার ভিলেজ প্রসিদ্ধ। মূর সৈতে আছে সুদূর অস্ট্রেলিয়ারপা আহি পেলায় এই গোটেই কায়াকিংর যে একটা কনসেপ্ট এডভেঞ্চার ট্যুরিজিমর সেই তখেতে ইয়াত আরম্ভ করেছে। একটা সরক ইয়াত রিজর্ট খুলিছে যত মানুষ ইয়াত থাকিব পারে আহি। আর তখেত হল ইয়ান ভিনসেন্ট। গুড আফটারনুন স্যার, হ্যালো, হাই। See, when we moved out of Guwahati and we thought of, we have come in a caravan, offload caravan. So we were planning to show the caravan a lot. Then like my friend, Jatin, he told me that let's go to Whitewater Village. And I thought, what Whitewater Village? Like, what is there? So we moved up. The road was good at patches somewhere. It was, there were potholes and all. But we somehow reached here. While reaching here also, we never imagined that something down below was so magnificent, so beautiful, so attractive. We staying hardly 30 kilometers from here, we could hardly realize that something so beautiful is here. Yes. And you have traveled all the way from Australia to India to Shillong and then to a place called Umthang. Yes. What brought you here? Well, we just, for kayaking, we discovered this like just through Google Maps, and no one knew about this place for kayaking, and we came down here about 5 years ago, check it out, and it's perfect because the water gets released from the hydroelectricity dam, right? So the water flows all year round, it's not seasonal, so it's perfect for our sport. Yeah, so that's how we got started. I like okay, you have started kayaking, you have good water flow and the rapids are there. Yeah. It makes perfect location for kayaking. Yeah. But like, how do you get people out here? Because it's such a remote place. Like, how do people come in? Well, people find our website and on Facebook, also social media, word gets around. We also, the kayakers, international kayakers, mostly connected on social media. So our place is known all around the world. And we've had like, I think around 15 different nations here at this place so far. You also organize a event, yes, or a competition, what is that? We have an annual event called the Mega Kayak Fest, that's on October 12th.
suppose I want to learn kayaking, I want to learn kayaking, I want to test the waters. Mm. Like, how do I learn and how do I come to you and what is the process so all about? You just come over here and we take you for introduction on the quiet waters, introduction to kayaking. And then we will assess you like then how you're going. And it's up to the individual. They can just try it out, or they can just try it for 2 or 3 days. Or we can train them over a month and they come to up to a very high standard if they want to. Now, how is this entire project or the concept coming up as a place for adventure tourism or adventure tourist destination? There is a demand for these things, and we're just meeting that demand, aren't we? এটা কথা মই ইয়াত ক'ব বিচাৰিম যে ভিনচেণ্ট যেতিয়া ভিনচেণ্ট ডেকা আছিলে তেতিয়া ভিনচেণ্টে অষ্ট্ৰেলিয়া ৰিপ্ৰেজেণ্ট কৰিছিলে ইন নেশ্যন আই বিলিভ আই এম ৰাইট ইউ ৰিপ্ৰেজেণ্টেড ইয়াৰ কাণ্ট্ৰি ইন কায়াকিং মেনি ইয়াৰ্ছ এগো হয় আই টোল্ড ৱেন ইউ ৱাৰ ইয়াং আই মেনশ্যন দ্যাট চ' তেখেতে অষ্ট্ৰেলিয়াক ৰিপ্ৰেজেণ্ট কৰিছিলে ইণ্টাৰনেশ্যনেল কায়াকিং ইভেণ্টত আৰু তেখেতৰ যি অভিজ্ঞতা কায়াকিঙৰ সেইখিনিকে আহি এই সুন্দৰ ঠাইত তেখেতে প্ৰশিক্ষণ দিয়ে গুৱাহাটীত যদি কোনোবাই কায়াকিং কৰিব বিচাৰে এই এই উমথামলৈ আহি কায়াকিং শিকিব পাৰে আৰু তেখেতে ইয়াত কায়াকিঙৰ এটা মেগা ইভেণ্ট য'ত আন্তঃৰাষ্ট্ৰীয় বহুত খেলুৱৈ বহু প্ৰায় 15খন দেশৰ পৰা কায়াকাৰ চিয়ালে আহে আৰু কায়াকিং কৰে ইয়াৰ পৰা দে মুভ আপ টু বৰ্ণিহাট ইয়েছ চ' ইয়াৰ পৰা কায়াক কৰি পেলাই বৰ্ণিহাটলৈ যায় এটা কথা তেখেতে কৈছে যে ইয়াত আচলতে পানী গোটেই বছৰে এনেকুৱাকৈ পানী প্ৰৱাহ কৰে এই উমটোৰ নদীত যিহেতু এই নৈখন উমিয়াম বান্ধৰ পৰা যিটো হাইড্ৰ' ইলেক্ট্ৰিচিটি বা ডেম আছে সেই ডেমৰ পৰা পানী ৰিলিজ হৈ এইফালে আহে আৰু আপুনি যদি এই এই হোৱাইট ৱাটাৰ ভিলেজলৈ চায় এইটো এটা এনেকুৱা এখন ডেষ্টিনেশ্যন টুৰিষ্ট ডেষ্টিনেশ্যন য'ত সকলো ধৰণৰ টুৰিজিম আহে বা টুৰিষ্ট আহে ইয়াত আমি অলপ দেৰি আগত এজন কেনেডিয়ান মানুহ পাইছিলোঁ তেখেত শ্বিলঙলৈ আহিছে তেখেতৰ হাতত টকা নাছিলে চ' ইয়াত এটা কনচেপ্ট আছে ইয়াত এটা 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 থিয়ৰী আছে ৱৰ্ক ফৰ ফুড মানে টুৰিষ্ট ইয়ালৈ আহে টুৰিষ্ট ইয়াত থাকে টুৰিষ্টে কাম কৰে কামৰ বিনিময়ত টুৰিষ্টক খোৱা বস্তু দিয়া হয় আৰু থাকিবলৈ ঠাই দিয়া হয় চ' বহু কনচেপ্ট আছে চক্ৰ এইখিনি আহিব পৰা তাৰ মাজতে মই দেখুৱাবলৈ হয় অঞ্জনে অলপ দেখুৱাব আমাক অঞ্জন অকণমান যদি দেখাই দিয়া ইয়াত এখন খুব ধুনীয়া বুক আমি দেখিছোঁ আৰু ইয়াত অলপ ওচৰলৈকে যাওঁ অঞ্জনৰ অঞ্জন আহিব হয় অঞ্জন অকণমান যদি দেখুৱাই দিয়া আৰু এইখন হৈছে বুক ইয়াত খুব ধুনীয়াকৈ দেখুওৱা হৈছে এই টুৰিষ্ট যিটো প্লেচ সেই টুৰিষ্ট প্লেচটো কেনেধৰণে ইয়াত গ্ৰ'থ কৰা হৈছে উন্নয়ন কৰা হৈছে আৰু ইয়াত প্ৰচাৰ আৰু প্ৰসাৰ কৰা হৈছে নীল দাদা মই এইবাৰ দেখুৱাবলৈ বিচাৰিছোঁ আমি ক'ত আছোঁ ৰাইট আৰু এইখনেই সেইখন ছবি এনেধৰণেই সেই ইয়াত কায়াকিং কৰা হয় আৰু ইয়াত এই এই কিতাপখনত সকলোবিলাক দৃশ্য ফটোৰ সৈতে ইয়াত দেখুওৱা হৈছে নেক্সট পেজলৈ আহা নেক্সট পেজত যাব বিচাৰিছোঁ এনেধৰণে এনেধৰণে আৰু দেশী বিদেশী বহু পৰ্যটক আহে আৰু তেওঁলোকে ইয়াত এই খেলত অংশগ্ৰহণ কৰে আৰু সেই দৃশ্যও আমি দেখুৱাইছোঁ এটা অতি ধুনীয়া লোকেশ্যন এটা ধুনীয়া স্থান আৰু সকলো আহিব পাৰে আচলতে সেইটোৱে ক'বৰ কাৰণে আমি ইয়ালৈ আজি আহিছোঁ এইখন আচলতে কিতাপখন আপোনাৰ তোমাৰ এই কিতাপখন মেঘালয় যিসমূহ নৈ আছে গতিকে চলি আছে আমি মেগী খালো এতিয়া মেগী খালো এইখিনিয়ে নহ'ব কিন্তু আৰু আগত ৰিজৰ্ট এখনলৈ যাওঁ তাত কি পাওঁ চাওঁ এতিয়া আৰু এটা কথা মই তোমাক সুধিব বিচাৰোঁ যে তুমি যেতিয়া ৰাতিপুৱা আজি ঘৰৰ পৰা ওলাইছিলা এইখিনি বস্তু দেখি পাম বুলি ভাবিছিলো একদম ভবা নাছিলো একদম ভবা নাই মই ভাবিছিলো গাড়ীখনত যাম ইফাল ইফাল ঘূৰিম আৰু সিমানতে অনুষ্ঠান আমাৰ শেষ হ'ব কিন্তু আহি আমি যিখিনি সমল পালোঁ যিখিনি বস্তু ইয়াত পালোঁ সেইখিনি গোটেইখিনি দেখুৱাবলৈ এটা ঘণ্টাত নহয় গতিকে আমি আৰু আৰু এটা কথা ক'ম যে বৰষুণ দিছে নৈৰ পানীৰ শব্দ নৈৰ পানীৰ শব্দ এনেকুৱা এটা পৰিৱেশ চক্ৰ এনেই কলেজে চলেজে যেতিয়া প্ৰগ্ৰেম কৰিব যায় চক্ৰৰ পপুলাৰিটি চবেই জানে আৰু কি চামৰ মাজত পপুলাৰিটি আছে সেয়াও জানে আজি যদি মই তোমাৰ এইখিনিৰ পৰা আঁতৰি যাওঁ গাড়ীখনত কাৰ লগত সময়খিনি কটাব বিচাৰিবা কাৰ লগত এতিয়াতো মিছেছৰ লগত বুলিয়ে ক'ব লাগিব আমি ইয়াৰ পিছত তললৈ নামি যাম নৈত আমাৰ ইয়াৰ স্থানীয় ল'ৰা যিসকলে কায়াকিং শিকিছে সেই ল'ৰাসকলে আমাক কায়াকিং কৰি দেখুৱাব এই
এইবাৰ সেই অদ্ভুত খেলা কায়াকিঙৰ বাবে সাজু হৈছে আমাৰ এজন ভাইটি। আপোনাৰ নাম কি? চতু। কুবেক। কুবেক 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 সাজু হৈছে আৰু সঁচাকৈ এটা অতি ভয়ংকৰ খেল, গতিকে আৰম্ভ কৰিবলৈ বিচাৰিছে। আমি সেই সম্পূৰ্ণ দৃশ্য আপোনালোকৰ বাবে দেখুৱাবলৈ বিচাৰিছোঁ এবাৰ। প্ৰকৃতিৰ মাজত মই মাজে মাজে শিল্পীসকলক লৈ যাওঁ, সেই দৃশ্য আপোনালোকে দেখা পাইছে। কিন্তু আজি মই আহিছোঁ শ্বিলঙলৈ আৰু শ্বিলঙত কায়াকিঙৰ এক বিশেষ খেল ইয়াত মই দেখুৱাবলৈ বিচাৰিছোঁ। ইয়াত এলিজাবেথ আছে এগৰাকী ছোৱালী আৰু জুন আছে, আন কেইবাগৰাকীও ইয়াত শিশু আছে আৰু তেওঁলোকে ইয়াত কায়াকিঙৰ প্ৰশিক্ষণো লৈছে আৰু সমানে সমানে তেওঁলোকে ইয়াত জীৱনটো উদযাপন কৰাৰ দৃশ্য মই আজি আপোনালোকক দেখুৱাবলৈ বিচাৰিছোঁ। মোৰ লগত আহিছে মোৰ ভাতৃ আৰু মোৰ সতীৰ্থ নীলয় ভট্টাচাৰ্য ডাঙৰীয়া। গতিকে নীলয় দাৰ ওচৰলৈও মই আহিব বিচাৰিছোঁ। নীলয় দা, কেনেকুৱা লাগিছে? আৰু আপুনি অথনিৰ পৰা দেখিছোঁ ব্যস্ত হৈ আছে আৰু মোবাইলত ফটোশ্বুট কৰাত ব্যস্ত, আৰু এতিয়া কি কৰি আছে? আলটিমেটলি মানে কি হয়, এই মানে ঘৰলৈ গৈ ফেচবুকত দুখনমান দিব লাগে নহয়, ছ'চিয়েল মিডিয়াত, নিজৰ মিডিয়াতকৈ ছ'চিয়েল মিডিয়াটো বেছি ইম্পৰ্টেণ্ট। কিন্তু দুটা মই চকত দুটা মই ইম্পৰ্টেণ্ট কথা কওঁ। ইয়াত এই উমত্ৰু নৈত প্ৰশিক্ষণ লৈ ইয়াৰ দুজন ল'ৰা, এজন জুন আৰু এজন ল'ৰাই উত্তৰাঞ্চলত গৈ ছেফটি কায়াকিঙৰ তেখেতসকলে চাকৰি কৰে। উত্তৰাঞ্চলত য'ত কায়াকিং হয় তাত তেখেতসকলে ছিকিউৰিটি হিচাপে চাকৰি কৰে। কায়াক যিসকলে কায়াক কৰে তেখেতসকলে যদি কিবা দুৰ্ঘটনাত পৰে তেখেতসকলে উদ্ধাৰ কৰিব যায়। এই মেঘালয়ৰ এটা ঘুকুট গাঁৱত এটা সৰু নৈত কায়াকিং প্ৰশিক্ষণ লৈ ইয়াৰ পৰা উত্তৰাঞ্চলত গৈ তেখেতসকলে কায়াকিঙতে চাকৰি কৰে, এইটো কিন্তু উল্লেখনীয়। এগৰাকী আছে, হয়, নাম এলিজাবেথ। তেখেত হ'ল এলিজাবেথ। এলিজাবেথ, ইফ ইউ কেন জাষ্ট কাম আপ, অৰ শ্যাল উই গো ডাউন টু ইউ? I can go down to you, I can come down to you. Elizabeth, first of all, I'd like to ask you that, see, this is an adventure sport and nowadays, like, girls are into everywhere. Yeah. Aeroplanes, underwater, above water, everywhere. But like, when you challenge this kind of fierce water, it really scares you. Doesn't it scare you anymore? Like, it's... Yeah, like, once you learn how to roll up back, like, roll back up, like, you don't feel scared anymore. Are you into your studies? Yeah, I'm doing BA sociology, third year. Okay. So like when you come into the water and do kayaking with all your male friends? Yeah, I feel awkward. Yes. Yeah, I feel awkward. Yeah, I would like to like say that I would like more girls to come in and join this water sports. Yeah, because I'm the only one here now. So do you intend to take it as a profession and go into competition and all in kayaking? Yeah, if I train, like, there was a mega kayak fest in Kerala, that was in Malabar, and I came first in slalom. I took part in the competition, and yeah, so I came first in slalom and third in sprint. So I won like 75,000 as a prize, yeah. Quite a good amount of money, eh? Yeah. How did you spend that? I kept it as like in the bank. I'm not using it. I'm going to save it. Okay, fine. Yeah. Fine. Like, I stay in Guwahati. I didn't know that this place exists. First of all. Second of all, it's so near to the city. Yeah. So do you find people coming here to experience these kind of things? Or do you think that people need to know it more, that they come and then experience all these things? Yeah, sure. Yeah, people need to come more.
So like guests have been coming from Harsh's camp, like camping company. So yeah, they do kayaking. So we train them, like we teach them like basic. Yeah. Thank you, Elizabeth. I leave you for your next bout. Bye. Elizabeth, koise je Elizabeth ekmatro swali ji kayaking kore. Ketiba awkward lage kintu Elizabeth akha korise je aru swali jan agbahi ahe kayaking kore. Tai nije iar pora goi pulai Kerala mega kayaking festival ta tai protijogita ongho grohon korisile aru tat Salem aru duta category first aru second ahise pray 70000 taka ghotise aru ekhini hasit hoise. তার ইচ্ছা যে তাই আশা করেছে যে এই যে প্রাকৃতিক সম্পদ আছে এইটোর লাভ যেন এটলিস্ট আমি গুহাটী যখন থাকো তখন যেন আহি পেলায় লোবই পারে। অতি নান্দনিক পরিবেশ আর কায়াকিং আপনাদের দেখিলে আর ইয়ারল পর্যটক আহিলে কি কি করব পারে সেটু মোক যতীনে জানাবো। তো যতীন কায়াকিং কর সকতে হ্যাঁ হামল বহুত কুছ দিখাযা আর কি কর সকতে হ্যাঁ সে। So basically, यहाँ पे आप White Water Village में आके, which is like just 50-60 kilometers from heaven, 50-60 kilometers from Guwahati city. So here you can come and do kayaking. There are great rafting opportunities and places in Arunachal Pradesh. Then there's caving in Mausandram and Bolokpong. Then there is mountain biking at Nongkunum, and Nongkunum, the second largest river island in Asia. Campingco is coming up with its own campsite over there. So for the people who want to be visiting us at our first campsite, you can come visit us at Nongkunum. And it's a beautiful piece of land, like dur dur tak kuch nahi hai, just open fields and plains. And basically aap gaadi leke pure pahad pe pure structure pe aapko jahan camp karne ka aap wahan camp kar sakte ho. And we are going to provide basic facilities like food and washroom, charging points, electricity. We are trying to keep as many things to solar as possible. But eventually agar thoda aur electricity ke liye we need something, then you have to make do for those things. Okay, aap logo ko kahan milega? वेबसाइट है आप लोगों का, फेसबुक, उसके बारे में इंफॉर्मेशन? सो कैंपिंगो का जो वेबसाइट है उसके लिए इफ यू जस्ट सर्च कैंपिंगो ऑन गूगल वी शो अप ऑन द फर्स्ट पेज इटसेल्फ। सो अगर आप सर्च करते हो वहाँ पे, वी इवेंचुअली वांट टू बिकम एन इन्फॉर्मेशन प्लेटफॉर्म अलॉन्ग विद जो ये सारी चीज़ें हम करवाते हैं फॉर पीपल, क्योंकि नॉर्थ ईस्ट के लिए रेडिली सारा इन्फॉर्मेशन एक जगह पे अवेलेबल नहीं है। अगर आप कोई ट्रिप प्लान कर रहे हो तो इट द इन्फॉर्मेशन इज स्कैटर्ड एवरीवेयर एंड बहुत सारे ट्राईपॉटो एंड थ्रिलो थ्रिलो आई फॉरगॉट द नेम बट एनीवेज ये सारी जो अलग अलग वेबसाइट है वहाँ पे आपको जाके एक एक करके सारी चीज़ें ढूंढनी पड़ती है। सो ऑन आवर वेबसाइट वी प्लान टू बिकम अ वन स्टॉप इन्फॉर्मेशन प्लेटफॉर्म फॉर ऑल ऑफ दीज थिंग्स एज वेल। एंड अपार्ट फ्रॉम दैट, अगेन एज वी स्पोक बिफोर, जहाँ पे हम कैंप कर रहे थे रिवर साइड पे, दिस इज एज यू कैन सी द प्लेस इज सुपर इको फ्रेंडली। एंड यहाँ पे जो भी सारी चीज़ें होती है, वी ट्राई टू मेंटेन अ सोशियो इकोनॉमिक बैलेंस एज मच एज वी कैन, एंड यू नो शेयर द प्लेटफॉर्म, द ग्रोइंग प्लेटफॉर्म ऑफ टूरिज्म इन नॉर्थ ईस्ट इंडिया विद द पीपल हु बिलोंग टू दीज प्लेसेज। थैंक यू सो माच जतीन। और मैं देखाई आसो खूब एट सुंदर परवेश मैं आगे जा यार गई आम किस समय पीछते आम केम्प फायर करम से मैं देखुमक और केम्प फायर के हम और केम्प फायर लगे आम अनुषानों शेष हम गति के सक इन सूंदर परवेश टेलीविशन इतिहास हूँ एने शो हुआ ना गए मैं ये बस्तु आपन देखा चेस्ा अब्याहत रखी। কবলে শব্দ নাই, কবলে ভাষা নাই, দিনটো আমি দৃশ্য দেখুৱালোঁ আৰু এতিয়া হৈছে ৰাতিৰ সময়। আৰু ৰাতিৰ সময়খিনি কেনেধৰণে আমি পাৰ কৰিছোঁ আপোনালোকে গম পাইছে, একুৰা জুই আৰু পিছফালে আমাৰ গাড়ীখন। আৰু দিনটো পাৰ্থই আমাক ওপৰৰ পৰা ড্ৰোনৰ জৰিয়তে খুব সুন্দৰভাৱে দৃশ্যসমূহ দেখুৱালে। পাৰ্থ, এতিয়া কোনটো গান মনত পৰিছে? সন্ধা যেতিয়া নামে জিল মিলাই কাশি জুনে আই লৈ মনত পৰে। এতিয়া আহিছোঁ মই নীলয়দাৰ ওচৰলৈ। নীলয়দা ভাগৰি পৰিছে নিশ্চয় আৰু দিনটো আমি ব্যস্ত আৰু এটা দিন সঁচাকৈ আপোনাক বহুত বহুত ধন্যবাদ আপোনাৰ বাবে এই অনুষ্ঠানটো হ'ল আজি আৰু এটা দিন আমি উদযাপন কৰিলোঁ, জীৱনৰ এটা বেষ্ট দিন। মানে ক'ৰবাত শুনিছিলোঁ প্ৰায়
ছমাহমান আগতে যে এনেকুৱা এটা কিবা এটা অৰ্গেনাইজেশ্যন আছে যি অফলোড কেম্পিং কৰায়। তাৰপিছত মই ফোন নম্বৰটো গোটাই ফোন কৰিলোঁ। ফোন কৰাৰ পিছত বম্বেৰ পৰা কোনোবা এজনে কথা পাতিলে, তাৰপিছত ক'লে যে মেইল দিব লাগিব, মেইল দিলোঁ। মেইল দিয়াৰ পিছত সুধিলে যে কি উদ্দেশ্যে আমি এইটো কৰিম। যে ক'লোঁ যে আমি উদ্দেশ্য একো নাই, আমি এই গোটেই নতুন কনচেপ্টটো, যিটো এটা নতুন কনচেপ্ট এডভেঞ্চাৰ টুৰিজিমৰ বা টুৰিজিমৰ, সেই কনচেপ্টটো আমি মানুহৰ ওচৰত তুলি ধৰিব বিচাৰিছোঁ। তাৰপিছত যতীন আহিল, যতীনে অফিচলৈ আহি কথা পাতিল। কথা পতাৰ পিছত আমি মেটেৰিয়েলাইজ কৰিলোঁ যে বস্তুটো এনেকুৱাকৈ কৰিম। আজি যদি বৰষুণ আছিলে গোটেইখিনি দেখুৱাব নোৱাৰিলোঁ, কিন্তু যিখিনি দেখুৱালোঁ মানে সেইখিনিয়ে মানুহক আকৰ্ষিত কৰিব। বৰষুণটোৱে আমাক শুনত সুৱগা কৰালে, ৰাইট ৰাইট, মানে শ্বিলঙত আহি বা মেঘালয়ত আহি মেঘ আৰু বৰষুণ নাথাকিলে শ্বিলঙৰ মেঘালয় ইজ হাফ। তাৰপিছত যিহেতু আমি আজি ৰাতি থাকিম, পিছফালে কেম্প আছেই, তাত উঠিম আৰু শুম। তুমিতো মেগী খোৱালা, চ' মেগী খোৱাৰ পিছত পিছৰখিনি খোৱা কিন্তু আমি ইয়াৰ পিছত খাই বৈ আহিলোঁ। মই সঁচা কথাটো কৈ দিওঁ, বাকীখিনি মই বনাব নোৱাৰিলোঁ, ৰান্ধিব নোৱাৰিলোঁ, আৰু মই ৰন্ধাত অকণমান বেয়াও বাৰু, গতিকে আমি হোটেলত খালোঁ বাকীখিনি। হয়, তো তাৰপিছত এতিয়া আমি তাত শুম। শোৱাৰ আগত এই ঠাইডোখৰ চাৰিওফালে পাইন গছ, চ' পাইনৰ হাবিৰ মাজত পাইন কাঠৰ জুই জ্বলাই মেঘালয়ত মেঘৰ মাজত, মেঘৰ মাজত সন্ধ্যা যেতিয়া নামে কাচি জোন জিলমিলি তৰা, আইলৈ মনত পৰে, ঘৰলৈ মনত পৰে। তোমাৰ কিজানি যাব মন যোৱা নাই বাৰু, ঠিক আছে, ৰাইট। চ' ই কিন্তু প্ৰমিছ কৰিছে নেক্সট টাইম ৱাইফক আৰু মানে নিজৰ পত্নী আৰু ল'ৰাটোক লৈ আহি ৰাতি ইয়াত থাকিব। চ' আপোনালোকো আহিব, মই সেইটোৱে কৈছোঁ, সেইকাৰণে মই ক'ব বিচাৰিছোঁ। আৰু মানে আমি যিটো উদ্দেশ্যে প্ৰগ্ৰেমটো আজি কৰিছোঁ যে পূজাৰ দহটা দিন বন্ধ আছে, যদি দহটা দিনৰ এটা দিন বা দুটা দিন যদি এনেকুৱাকৈ কাটিব কটাব বিচাৰে তেতিয়াহ'লে অপশ্যন আছে, জীৱন ধন্য হৈ যাব। ইমান দূৰলৈ যাব নালাগে, একেবাৰে দুঘণ্টা যদি গুৱাহাটীৰ পৰা গাড়ীখন লৈ ওলাই আহে, এই গোটেইখিনি আপোনাৰ হাতত আছে। বহুত টকাও নালাগে, বহুত খৰচো নালাগে। এই পাইন কঠ আমি ইয়াৰ পৰা তলৰ পৰা গোটাই জ্বলাইছোঁ, চ' ইয়াৰ কাৰণে বেলেগ একো নালাগে। ঘৰৰ পৰা যদি অকণমান খানা বস্তু লৈ আহে, পিছ ইয়াত গেছ চেছ আছেই, জ্বলাই পেলাই বনাই খালেই। 5,000-7,000 টকা পকেটত থাকিলে ধুনীয়াকৈ এটা ফেমিলি আহিব পাৰে, ৰাইট। আৰু লগতে আমি এই আমাৰ নিচিনা নিৰস মানুহবোৰ নানিব, লগতে গীটাৰ বজাব পৰা, গান গাব পৰা, এনেকুৱাকৈ আপুনি ইয়াৰ এতিয়াৰ পৰা গধূলি 12টালৈকে, ৰাতি 12টালৈকে গান গাই ফূৰ্তি কৰি আনন্দ কৰি, বাৰ্বিকিউ আছে, ষ্টিকত স্ক্ৰু স্ক্ৰুত আপুনি মাংস ভৰাই বাৰ্বিকিউ কৰি পেলাই মাংস খাই সকলো বস্তু জুতি লৈ টেলিফোনটো লগত নানিব, সেইটো এটা ডিষ্টাৰ্বিং এলিমেণ্ট। তাৰপিছত খাই বৈ ৰাতি ইয়াত উঠি সেয়া জিলমিল তৰাৰ আকাশৰ তলত শুই ৰাতিপুৱা চাহকাপ খাই ঘৰলৈ উভতি যাব পাৰি। একদম একদম। মই এইবাৰ আহিছোঁ নীলদা, মই যতীনৰ ওচৰলৈ, মই দুটা প্ৰশ্ন উত্তৰ জানিবলৈ থাকি গ'ল। আমি মই অসমীয়াত সুধিছিলে তুমি গম পাবা, অসমীয়া জানে যতীনে, গতিকে মই অসমীয়াত সুধিম, উত্তৰটো হিন্দীত দিলেও হ'ব, অসুবিধা নাই। অ'কে, আছে আছে আছে। নৰ্থ ইষ্ট বুলি কোৱাৰ লগে লগে ইয়াত নৰ্থ ইষ্ট গুৱাহাটীৰ বিভিন্ন ঠাইৰ মানুহ আহিছে, মই জনামতে ভূটানৰ পৰাও মানুহ আহে ইয়ালৈ, ৰাইট? ভূটান চেপি লগাতে, হা আই মিন ভূটান চে নেই, বাট so one thing that we have added to our circuits is cross country road traveling, that is basically overlanding again, mm-hmm, to Bhutan. So you can cross you can do a road trip cross country from India to Bhutan and then back, mm-hmm. So usually log jab fly karte again coming to the rural and responsible type of tourism that we are trying to promote and propagate, usse related अगर आप फ्लाइट लेके जाते हो, दैट इज वेल, इट बर्न्स अ होल इन योर पॉकेट एंड या सो यू बेसिकली मिस आउट ऑन, आप पॉइंट ए से स्टार्ट कर रहे हो और फिर बाद में आप भूटान में लैंड कर रहे हो, उसके बीच में तक का जो भी एक्सपीरियंस रहता है वो आप मिस आउट कर जाते हो। सो व्हेन यू आर ट्रैवलिंग फ्रॉम इंडिया टू भूटान, यू डू ऑल ऑफ दोज थिंग्स एंड यू गेट टू सी सो मेनी पीपल, सो मेनी अगेन लाइक देयर इज एन ओवर यूज ऑफ पीपल, लैंड एंड कल्चर एंड लैंडस्केप्स, बट दैट इज द एसेंस ऑफ दिस ट्रैवल मॉडल। एंड ओवरलैंडिंग अगेन बेसिकली यू कैरी एवरीथिंग इन देयर अगर आपको ट्रैवल करते हुए, एंड अनदर वेरी बिग पार्ट ऑफ दिस इज आप यू ऑलवेज हैव द key to how you want to travel and okay, there's a dog pissing on the car, but আজিৰ অনুষ্ঠানৰ পৰা বিদায় লোৱাৰ সময় হৈছে, নহ'লে কিবা ক'ব সময় হৈছে, জুয়ো কমি আহিছে, জুই কৰাও লাহে লাহে কমি আহিছে, ৰাতিও গভীৰ হৈ গৈছে। চ' আজি এইখিনিতে সামৰি আমি শ্বিলঙৰ লোকেশ্যনটোৰ কথা নকওঁ আৰু, কোনখিনিত আছোঁ, পাইন গছৰ মাজত
সন্মুখত ধুনীয়া আহিলে গম পাব, সন্মুখত নদী আছে, গোটেই নদীৰ মানে পানীৰ শব্দ কুলু কুলু শব্দ শুনি থাকিব গোটেই ৰাতি, চৰাই চিৰিকটিৰ মাত, দূৰত সেই পোক পতংগৰ মাত, সেই গোটেই মাতখিনিৰ মাজত এটা প্ৰাকৃতিক নান্দনিক পৰিৱেশত ৰাতিটো কটাওঁ। এই চিৰিকত বহুত কটালোঁ, বহুত কটালোঁ। গতিকে আজিৰ অনুষ্ঠানৰ পৰা মই চক্ৰপাণী পৰাশৰে বিদায় ল'ব বিচাৰিছোঁ, কিন্তু এটা দিন প্ৰকৃতিৰ মাজত এনেধৰণে পাৰ কৰিবলৈ পাই মই যথেষ্ট আনন্দিত আৰু বহুত বহুত ধন্যবাদ নীল ভট্টাচাৰ্যক, আৰু আজিৰ অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ, নমস্কাৰ। কিন্তু বিদায় লোৱাৰ প্ৰাক মুহূৰ্তত আপোনালোকক দেখুৱাম আমি কেনেধৰণে আজিৰ দিন ৰাতিটো পাৰ কৰিম। আমি